বাইদেউ, এই মন্দিৰভাগি স্থাপন কৰাৰ কেনেদৰে আপুনি স্থাপন কৰিলে, কেনেকৈ আগবাঢ়িলে? কেনেদৰে স্থাপন মানে মই আগতেও দিছোঁ, কেইবাজনো ইউটিউবাৰ সুধিছে তেতিয়াও কৈছোঁ, আৰু মাজতে নিউজ এইটিনে সুধিছিলে তেতিয়াও মই কৈছোঁ যে মানে মই সৰুৰ পৰা পূজা কৰি ভাল পাওঁ আৰু আনৰ হৈ কাম কৰি বিৰাট ভাল পাওঁ। মানে কাৰোবাৰ কিবা এটা ভাল কৰি মই বিৰাট ভাল পাওঁ, কাৰোবাৰ কিবা এটা বা মানে মই কিবা এটা কৰাৰ কাৰণে কাৰোবাৰ কিবা এটা ভাল হৈছে, সেই বস্তু ভাল পাওঁ। আৰু তেনেধৰণে মোৰ আগত মই কৈছোঁ যে মোৰ এটা পেজ আছিলে, সেইটো এলেকাত তুমি কৈছা, সেই পেজটো মোৰ সেই বহুত ফলোৱাৰ্ছ আছিলে তেতিয়া, মোৰ ফেচবুকতো আছিলে। তেওঁলোকৰ হৈ পেলাই তাৰমানে মই মন্দিৰভাগ আমি স্থাপন কৰিছোঁ 2015 চনত। আমাৰ মন্দিৰত আমাৰ বাৰীত বহুত খাপ, এতিয়া মানে এজনে তেতিয়া ক'লে আৰু যে মই সুধিছিলোঁ মানে ইমান খাপ কেলে, তেওঁ ক'লে যে আপুনি এটা কাম কৰক, আপোনাৰ বাবাই স্থান বিচাৰিছে, ভেটি এটা পাতি দিয়ক। ভেটি মানে এনেই তেওঁৰ মতলবটো মানে এনেই ভেটি এটা পাতি দিয়ক, এই যেনেকৈ আমি তুলসী ভেটি পাতোঁ, এই তেনেকুৱা টাইপত আৰু। মই আকৌ প্ৰত্যেকটো কাম মানে মোক পাৰফেক্ট লাগে, একদম পাৰফেক্ট কাম নহ'লে মই বেয়া পাওঁ। ভেটিটো পাতিলে তেওঁ মানে কোৱা যে এনেই ভেটিৰা পাতি দিয়ক, মানে মাটিয়ে হওক যায় যিয়ে হওক, প্ৰথমতে এখেতে পাতিলে ভেটিটো পকা দি পেলাই এনেই চিমেণ্টেৰে, চিমেণ্টেৰে পাতিলে গোটেই ৰাতি বহুত দিনলৈকে চিমেণ্ট মানে মিহি হ'বৰ কাৰণে মিস্ত্ৰীকেইটাই কৈ থৈ গ'ল মোক যে খুব মানে পলিচ দিব, মানে খুব ধুনীয়া হ'ব, মানে তেতিয়া চিকচিকাব। পলিচ ইমানেই দিলোঁ তেতিয়া চিমেণ্টে এৰাই থাকিলে, তাৰপিছতে সেইটো গ'ল। মানে মই গোটেই কাহিনীটো কৈ দিছোঁ আৰু, মোৰ পচন্দ নহ'লে আৰু মই চিমেণ্টৰ কামবোৰ ভাল নাপাওঁ, মানে মুচি দিলে নতুন চিমেণ্টৰ হেৰি থাকে ন। তাৰপিছত মই মানুহজনক ক'লোঁ, এখেতক ক'লোঁ, মিষ্টাৰক ক'লোঁ, হেৰি মোক আপুনি টাইলছ লগাই দিয়ক। তাৰপিছত টাইলছ লগাবলৈ ক'লোঁ, তাৰপৰা এখেতে মানে টাইলছ লগাই দিলে। এসপ্তাহ এসপ্তাহ চিমেণ্টত থাকিলে, এসপ্তাহ চিমেণ্টত থকাৰ পিছতে টাইলছ লগালে, টাইলছ লগাই দিলে, তাৰপৰা মই অকল ভেটিটো মানে সেই ভেটিটোৱে মই কিন্তু এতিয়া যেনেকৈ পূজা দিওঁ তেনেকৈ পূজা দি আছিলোঁ, একদম আন্তৰিকতাৰে। মানে প্ৰথম গোঁসাই ঘৰত মই পূজা দিওঁ, মোৰ গোঁসাই ঘৰ বৰ ধুনীয়া, বৰ ধুনীয়াকৈ তাত সকলো আছে, তাত পূজা দিওঁ, তাত পূজা দি মই থাল এখনতে ফুলে চুলে চব খোজ চাকি তাকি চব লৈ আহোঁ, আহি মই ইয়াত চাকি দিওঁ। তেতিয়াৰ পৰা তাৰমানে মই কি হয়, কোনোবাই যদি মোক মানে কাৰোবাৰ দুখ দেখোঁ, মই ইয়াতে চাকি দিওঁ। মানে মই ইয়াত প্ৰমাণ পালোঁ, আমি এসপ্তাহত আমি প্ৰমাণ পালোঁ, তাৰপিছত এমাহৰ ভিতৰতে আমি প্ৰমাণ পালোঁ। এতিয়া কাৰোবাৰ কিবা সমস্যা দেখিলে, বেমাৰ আজাৰ বোলে কাৰোবাৰ শুনিলোঁ আৰু, বোলে ক'ৰবাত ফেচবুকত পালোঁ কাৰোবাৰ বোলে এক্সিডেণ্ট হৈছে, বিৰাট ডাঙৰ এক্সিডেণ্ট এনেকুৱা এনেকুৱা হৈছে, মোক কোনেও নকয়, তাৰমানে মই মোৰ নিজৰ ফালৰ পৰা মানে তেতিয়া চাকি দিওঁ। পিছত দেখোঁ, গম পাওঁ যে সেই মানুহজনে ভাল হয়, হয়তো তেওঁ গম নাপায় যে মই তেওঁ হৈ পেলাই যে এইটো কাম কৰিছোঁ বুলি পেলাই। কাৰোবাৰ সন্তান নাই, এবাৰ মানে কেনেকৈ বস্তুটো বাঢ়িলে, তাৰমানে এবাৰ মাদাৰ্ছ ডে আছিলে, মাদাৰ্ছ ডেত মই এটা পোষ্ট দিছিলোঁ মোৰ মাৰ ফটোখন দি। তাৰপিছতে মই কি কৰিলোঁ, এবাৰ সেই মাদাৰ্ছ ডে দিনাখনে মই সকলো ভক্তৰ হৈ পেলাই এগছ মানে চাকি দিছিলোঁ। তাৰ নেক্সট পিছৰ বছৰ মাদাৰ্ছ ডেত ভক্তসকলৰ হৈ পেলাই তাৰমানে কোনোবাই কোনোবাই মানে মোক চাকি দিবলৈ ক'লে, তাৰপৰা মই বহুত ভক্তৰ হৈ পেলাই এখন লিষ্ট বনালোঁ, লিষ্ট বনাই সন্তান প্ৰাপ্তিৰ কাৰণে তেওঁলোকৰ হৈ পেলাই মই চাকি দিলোঁ। তাৰ পিছৰ বছৰ সেই পষ্টটো মই শ্বেয়াৰ কৰিলোঁ, কিন্তু মই টেগ কৰি দিছিলোঁ, প্ৰায় 25 জোৰামান মানুহৰ হৈ পেলাই মই চাকি দিছিলোঁ, মানে সন্তান প্ৰাপ্তিৰ কাৰণে। পষ্টবোৰ আহে ন, যে এবছৰ হ'লে আহে যে, নেক্সট যেতিয়া আহিলে, আহিলত মই শ্বেয়াৰ কৰিলোঁ, শ্বেয়াৰ কৰি তাত মই সুধিলোঁ যে আপোনালোকৰ হয় মই সন্তান প্ৰাপ্তিৰ কাৰণে যে মানে চাকি দিছিলোঁ, কোন কোন সফল হ'ল? তো কমেণ্ট কৰাবিলাকে কমেণ্ট কৰি গ'ল যে মই হ'লোঁ, আমুক হ'লোঁ, তামুক হ'লোঁ, এনেকৈ ক'লে ন। সেই যে দেখিলে, দেখি মানুহে ক'লে বা মোৰ হৈও দিবচোন, মোৰ হৈও দিব, ইজোৱে ক'লে সিজোৱে ক'লে, আপা ময়ো সঁচাকৈ সেই কাগজলৈ লিখি লিখি চাকি দিছিলোঁ তেনেকৈ। আৰু যাৰ যি সমস্যা থাকে দিওঁ, যোনে যি কয় আৰু মই দিওঁ। তাৰপিছত পিছলৈ কিন্তু এনেকুৱা হ'লগৈ, মোৰ মানে চম্ভালিব নোৱাৰা হ'লোঁ, ভক্ত বহুত বাঢ়ি গ'ল, অনলাইন ভক্তেই বাঢ়ি গ'ল। তাৰপিছত বাবা সদায় জনা ৰাজহুৱা চাকি এগছ দিওঁ, সেইগছতে সদায় সেৱা ল'বলৈ কওঁ, তেতিয়া কিন্তু লাইভ নিদিছিলোঁ, তেতিয়া মই ৰাজহুৱাকৈ এগছ বন্তি দিওঁ, সেই বন্তি গছৰ ফটো দিওঁ, সেই ফটোখনতে ভক্ত সেৱা লয়, সেৱালৈ সেই ফটোখনৰ সেৱালৈ মানে ছাকচেছ হৈছিলে তেতিয়া। তাৰপিছত মই লাইভ দিবলৈ ল'লোঁ
যেটা লকডাউন হয়েছিল উনিশত কোভিড হয়েছে না 2022 সনের তেতিয়া শাওন মাহত মই লাইভ দিছিলোঁ। তারপর সেই লাইভ যেটা দিলোঁ লাইভতে ভক্ত সকল বাহি গল না মানে ইজোরা সিজোরকে বাহি গল এনেকে এনেকে ভক্ত সফল হব ধরলে। তারপর সফল হওয়া দেখি ভক্তবিলাক কিছু কমেন্ট করে, কমেন্ট করতে করতে আর মানে এরকম আসলে মই চাকি গছ দিও নয় একটা শর্ট ভিডিও দিও, শর্ট ভিডিওটা ধুনিয়াকে মানে তুমি মোক চাকি দিব দিছা। মই প্রথম তুমি মেসেজ কইলা যে বা মোৰ চাকি গছ দিবচোন, মই নামটো লিখিলো, লিখি থৈ পেলাই প্রোফাইলটো খুচৰো, খুচৰি একদম পুরা মানে মানে সন্তান প্রাপ্তির কারণে বলে মই বহুত আজি বহুত কষ্টৰ পিছত সাধনার পিছত আসলে এইখিনি হয়েছে। প্রত্যেকটো বস্তু সাধনা লাগে যে মোর সাধনার টাইপটো বেলেগ আছিল, মই বহিলে সাধনা করা নাছিলোঁ মানে সাধনাটো বেলেগ ধরনের থাকে না তেনেকুৱা ধরনের। তাৰপিছত যেনিবা তুমি মোক ইমানখিনি কথা কিন্তু মই আজিলৈকে কোনো ইউটিউবাৰ আগত নাই কোৱা, কিন্তু মুড লাগে তাৰমানে সেই মুডতহে কৈছোঁ তাৰমানে দেই। মোক মানে কি হ'ল ধৰা চাকি দিবলৈ কয়, মই দিলোঁ তোমাৰ তুমি চাকি দিব ক'লা, কোনোবা ছোৱালী বিশেষকৈ ছোৱালীবিলাকে কয়, বোৱাৰীবিলাকে কয়। এতিয়া মই সেই নামটো লিখি থ'লোঁ নহয়, তাৰপিছত মই গোটেই প্ৰফাইলটো খুচৰোঁ, খুচৰি এফালৰ পৰা গৈ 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 হাজবেণ্ড আৰু ৱাইফ দুয়োৰে ফটোখন মুখৰ আগলৈ আনো, আনি মই তেওঁলোক ইয়াত সোমোৱাই লওঁ চেহেৰাটোৱে সৈতে সোমোৱাই লৈ চাকি গছ মই যে এনেকৈ দিওঁ চাকি গছ সদায় হাতত এনেকৈ লৈ পেলাই ভাবোঁ যে তেতিয়াৰ পৰা চাকি গছ ইয়াতে লৈ মই ভাবি পেলাই তেওঁলোকৰ হৈ মানে চাকি দিওঁ। সঁচাই তেনেকৈ সফল হ'ব ধৰিলে মানুহ, তাৰপৰা কোনোবা কোনোবাই কমেণ্ট কৰে যে বা মোৰ তামোক হ'ল তামোক হ'ল, মই আমুক পাইছোঁ তামোক পাইছোঁ এনেকৈ এনেকৈ। আৰু তেতিয়া মানে চাকি গছ দিলোঁ নহয় দি হোৱাটছএপ হওক নহবা ফেচবুক হওক এটা শ্বৰ্ট ভিডিঅ' মই তেওঁলৈ পঠিয়াই দিওঁ, মই তোমাৰ হৈ চাকি গছ জ্বলাইছোঁ তুমি সেৱা ল'বা এনেকৈ কৈ দিওঁ যে তেওঁলোকে সেৱা লয়। এই এনেকৈ এনেকৈ বস্তুবিলাক বাঢ়ি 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 তাৰমানে এতিয়া এয়া হ'লগৈ। কিন্তু লাষ্টত তেনেকুৱা হ'লগৈ মানে তেতিয়া মোৰ দুখ লাগে আৰু একদম লাষ্ট মই কেতিয়া ৰাজহুৱা চাকি দিবলৈ বন্ধ কৰিলোঁ। ইয়াত তোমালোকে কি কাটা কি নাকাম নাজানো, মই মোৰ কথাখিনি কৈ গৈছোঁ মানে এনেকুৱা হ'ল কাৰোবাৰ দাঁতত ভাত এটা লাগিলেও তাৰমানে মোক চাকি গছ দিবলৈ কয়, এনেকুৱা হ'ল আৰু মানে একদম সৰু সৰু কথাটো মানে বা মোৰ আমুকটো হ'ল আপুনি চাকি গছ দিবচোন। মইতো মোৰ দুটা ল'ৰা স্কুলত পঢ়ি আছে, মই ইমানখিনি চম্ভালিব তেতিয়া নোৱাৰোঁ, কিমান চম্ভালিম আৰু যথেষ্ট লিষ্ট বনাই বনাই আনো চাকিৰ লিষ্টবিলাক একো আছে লিষ্টবিলাক মনতে বিশ্বাস পাই পেলাই মানে লোৱাৰ কাৰণে কিবা অসুখ হৈছে নেকি? অসুখ বুলি একো নাই, এনেই আৰু মানে ভাল কাৰণে ন তাকে তাকে। লাষ্টত মানে আকৌ বাবাক প্ৰাৰ্থনা জনালোঁ, বাবা মই আৰু মানে এনেকৈ চাকি অৰিহণা নলওঁ আৰু মই ব্যক্তিগতভাৱে কাৰো চাকি নিদিওঁ, ৰাজহুৱা চাকি দিম এগজেই দিম, তাতে তুমি সকলোকে আশীষ প্ৰদান কৰিবা আৰু মই ব্যক্তিগত চাকি আৰু কাকো নিদিওঁ। তাৰপিছত মই এগছ চাকিয়ে জ্বলাব ল'লোঁ ৰাজহুৱা চাকি। এতিয়া যদি মোক কোনোবাই চাকি অৰিহণা বুলি 200 দিয়ে 300 দিয়ে মই বেয়া পাওঁ মানে মই যে নলওঁ, কাৰণ মই ব্যক্তিগত চাকি গছ মই দিবলৈ যেতিয়া নিদিওঁৱে দিব নোৱাৰোৱে, কাৰণ বাবাই দিছে ৰাজহুৱা চাকি গছত আশীষ, তো তেওঁ সেইটো শক্তি দিছে। এতিয়া কোনোবাই যদি শৰাই দিয়ে, এতিয়া যদি কোনোবাই তাৰমানে শৰাই দিয়ে, শৰাই দিলে মানে সেই শৰাই শৰাইখন তাৰমানে দিয়া হয়, শৰাই অৰিহণা দিলে মানে ব্যক্তিগতভাৱে চাকি দিবলৈ ক'লে মানে চাকি দিয়া নহয়। কোনোবা অৰিহণা যদি চাকি দিবলৈ বুলি অনলাইনত পঠিয়াই দিয়ে সেইটোও বেয়া পাওঁ। ইয়াতে কোনোবাই কিবা এটা দিছে চাকি বুলি পেলাই সেইটো বেলেগ কথা, কিন্তু ব্যক্তিগত চাকি কাৰণ দিওঁ। আৰু হয়তো বাবাই এনেকুৱা হ'ল নেকি মানে ৰাজহুৱা চাকি গছে মই দিওঁ, কোনোবাই যদি মোৰ ওচৰত চাকি এগছ একদম ঘিউৱে চিউৱে ঠিক কৰি থৈও আহে বা এগছ জ্বলাই দিব বুলি মই পাহৰি থাকোঁ, তো বাবাই চাকি পাহৰাই দিয়ে সেই। আৰু এনেকুৱা মোক যিমান মনত থাকিলেও মোক ঘৰৰ মানুহৰ চাকি দিবলৈ পাহৰি যাওঁ, মোৰ কোনো কাৰণতে মনত নাথাকে। তাৰ বাবাই চাকি সেইখিনি কৰাইছে, তোক মই এটাই দিছোঁ তই ৰাজহুৱা চাকিত ইমান মানুহে ফল পাইছে, আকৌ তই সেইটো মোক মানে চুক্তি কৰিলে আকৌ তই কিয় বুলিব মানে ব্যক্তিগত চাকি দিছে? হয়তো চাকে মই ভাবোঁ সেইটোৱে নেকি একদম মোক এইটো ওচৰত থৈ যায় ঘিউৱে চিউৱে জ্বলাই দিব বুলি পেলাই মই ৰাজহুৱা চাকি গছ দিলোঁ নহয়, দি মই উঠি যেতিয়া আহোঁ তেতিয়া মানে চাইকেল, তেতিয়া আৰু অলপ আমাৰ কোনো এনেকুৱা ধৰণৰ পৰিকল্পনা নাছিলে যে আমি ৰাজহুৱা মানে ভাবে এনেকে এভাগ মন্দিৰ স্থাপন কৰিম। একদম নিজৰ মানে মোৰ কামবোৰ এনেকুৱা আছিলে, মই যিটো কামেই কৰোঁ খুব পাৰ্ফেক্টলি কৰোঁ, একদম হৃদয়ৰ পৰা কৰোঁ। ভাত ৰান্ধিছোঁ পেষ্টটো যে তেতিয়া চলাইছিলোঁ মোৰ পাকঘৰ আমাৰ ফুলনি,
খুব ভাল পাইছিলে মানুহে, মানে যিটো কাম কৰিছিলোঁ একদম মনৰ পৰা কৰিছিলোঁ। মানে মই ভাবিছিলোঁ যে এই পেজটোৰ পৰা মানে যিখিনি মানুহৰ মানে যিখিনি ছোৱালী বা ল'ৰাৰ মানে মাক নাই, মানে সেই ল'ৰা ছোৱালীখিনিয়ে কথা শিকিব নোৱাৰে ন ৰন্ধা বঢ়াৰ ক্ষেত্ৰত। মই তেতিয়া ভাবিছিলোঁ মোৰ পৰাই দুটা কথা শিকক, কওঁ শুনা অগ্নিনাভ কেলে হ'ল, মানে অগ্নিনাভটো কেলে হ'ল। এতিয়া মই কৈছোঁ যে মোৰ ফেচবুকৰ ফলোৱাৰ্ছখিনিৰ পৰাই বাবাৰ এভাগ আগবাঢ়ি গ'ল ডিজিটেল, প্ৰথম ডিজিটেল। মোৰ ইয়াত আমাৰ মানে লোকেল মানুহে, ওচৰৰ আশে পাশে থকা মানুহে নাজানে যে এভাগ এনেকুৱা মন্দিৰ আছে বা এনেকুৱা এভাগ বাবা ইয়াতে বহি আছে যি নেকি সফল হয় চব অনলাইনতে। দ্বিতীয় কথা হ'ল মই খুব মানে পেজটোত আগতে দিওঁৱে, মোৰ ফেচবুকতো দিওঁ, মই খুব ইটো সিটো কৰিছিলোঁ, মানে মিঠাই বনোৱা, এই ঘিউ বনোৱা, এই আমুক তামুক এইবিলাক কৰিছিলোঁ। মোৰ পৰা তেতিয়া মানুহে মানে মিঠাই নিয়েহি, ঘিউ নিয়েহি, মানে যিটো ঘৰুৱা প্ৰডাক্ট সেই প্ৰডাক্টবিলাক মই বনাইছিলোঁ, মানে ভাল পাওঁ, মানে মোৰ বিৰাট চখ, লাভ লোকচানৰ কথা নাই, মই বনাওঁ আৰু ঘিউ চিউ মিঠাই চিঠাই বহুত বনাওঁ, তেতিয়া মিঠাই বিক্ৰীও কৰিছিলোঁ। সেই মানুহখিনিয়ে তাৰমানে মোৰ পৰা নিবলৈ আহে আৰু তেতিয়া মোক কয় বা আপোনাৰ ঘৰত যাম আৰু আপোনাৰ মানে বস্তু ল'ম, আচাৰ বনাইছিলোঁ, আচাৰ বনাই বনাই বিকিছিলোঁ। তেতিয়া মানে কি হয় ক'ত পাম বুলি সোধে, মই তেতিয়া আমাৰ এই বাবাৰ আমি 15 চনত আমি বাবাক স্থাপন কৰিছোঁ নহয়, 16 চনত প্ৰথম শিৱৰাত্ৰি। এতিয়া প্ৰথম যেতিয়া আমাৰ শিৱৰাত্ৰি হৈছিলে, প্ৰথম শিৱৰাত্ৰিত বাবাক আমি প্ৰাৰ্থনা জনাইছিলোঁ। এতিয়া আমাৰ যিখন ডিপাৰ্টমেণ্টেল ষ্ট'ৰ আছে সেই ঘৰটো আমি পাবৰ কাৰণে বাবাক মানে প্ৰাৰ্থনা জনাইছিলোঁ। তাৰপিছত 16 চনৰ প্ৰথম মানে শিৱৰাত্ৰি সঁচাকৈ আমি পালোঁ সেইভাগ, সেইটো পালোঁ। এতিয়া পোৱাৰ পিছত বাবাৰ আশীৰ্বাদ পালোঁ যে মানে 16 চনৰ আমাৰ 15 চনত মন্দিৰ, 16 চনৰ দোকান, দোকানখন যেতিয়া আমাৰ প্ৰথম খুলিছে এখেতে বাবাৰ আশীৰ্বাদ পাইছে বুলি মানে মোৰ মিষ্টাৰে গোটেই মানে ডিক্সনেৰী চাই চাই বা হেৰি চাই চাই তেওঁ মানে বাবাৰ নাম চালে, মহাদেৱৰ নাম চালে, অগ্নিনাভ হৈছে শিৱৰ নাম, অগ্নিনাভ হৈছে শিৱৰ নাম। এতিয়া বাবাৰ আশীৰ্বাদ যিহেতু পালোঁ আমি, এখেতে কি কৰিলে দোকানখনৰ নাম দিলে অগ্নিনাভ। কিন্তু ভাবা নাই তেতিয়া যে এনেকুৱা হ'ব বুলি, মানে মই খালি এইটোৱে চিন্তা কৰিছিলোঁ আৰু মন্দিৰলৈ তেতিয়া মই ফটো চটোবোৰ দিওঁ যে মোক মানে মেছেজ দিয়ে বা আপোনাৰ ঘৰত যাম দেই এদিন বাবাক চামগৈ এনেকৈ কয়। এতিয়া মই ভাবিলোঁ একেটাই নাম দিওঁ যোনেকি মোৰ প্ৰডাক্টবিলাক ল'বলৈ আহে, আচাৰ ঘিউ এইবিলাক, তো দোকানৰ নামটোৱে মই ইয়াত দিলোঁ আৰু এনেকৈ মন্দিৰ হিচাপে ইয়াৰ নিছিলোঁ। মোৰ এটা ফেচবুকত এটা এলবাম খুলিছিলোঁ, এলবামটোৰ মই নাম দিলোঁ অগ্নিনাভ ডিজিটেল শিৱ মন্দিৰ, কিন্তু মন্দিৰৰ নাম হিচাপে দিয়া নাছিলোঁ, ফটোবোৰ মানে ফেচবুকত ৰাখি থ'বৰ কাৰণে অগ্নিনাভ ডিজিটেল শিৱ মন্দিৰ বুলি মই এটা এলবাম খুলিলোঁ, মানে মোৰ ফেচবুকত এলবামটো খুলি তাত মই মানে ফটোবোৰ দি যাওঁ। কিন্তু দুৰ্ভাগ্য, মোৰ বহুত দুখ লাগে, মোৰ যিটো একদম মানে ফেচবুকৰ একাউণ্ট আছিলে যিটো মই বিৰাট এক্টিভ আছিলোঁ, মোৰ বহুত মেমৰি আছিলে, বহুত মেমৰি আছিলে মোৰ সেইটোত, মানে মন্দিৰৰ একদম ষ্টাৰ্টিঙৰ পৰা ফটো চব আছে। এতিয়াও দুখ লাগে, ল'ৰাই মেট্ৰিক দিয়াৰ সময়ত লগ আউট হৈ দিলোঁ, মই তাত লগ ইন হ'ব নোৱাৰিলোঁ আৰু সেইকাৰণে। তাৰপিছত সেই এতিয়া সেইটো নাপাওঁ আৰু, এতিয়া এলবামটো যদিও খোলা হৈছিলে আগৰ এলবামটো নাই। তাৰপিছত মানুহবিলাক যে অগ্নিনাভ ডিজিটেল শিৱ মন্দিৰ যে দিলোঁ, তাৰপৰা পেজটোও খুলিলোঁ, সেই তেতিয়াৰ পৰা মানে বাবাৰ নামটো ভক্তই কওঁতে কওঁতে অগ্নিনাভ হৈ গ'ল। তেতিয়া মানে ফটোবোৰ দিওঁ নহয় দি পেলাই মই লিখোঁ জয় বাবা অগ্নিনাভ, সেই জয় বাবা অগ্নিনাভ লিখোঁতে লিখোঁতে বাবাৰ নাম একদম অগ্নিনাভেই হৈছে।